के चांगसारी में सड़क हादसे में एक व्यक्ति की मौत हो गई है। राष्ट्रीय राजमार्ग के मदनपुर टोल गेट में टोल न देने के बाद दूसरे मार्ग से आते समय मदन कामदेव लिंक रोड में ये हादसा हुआ है। गाड़ी के ठोकर से एक ग्रामीण की मौत होने के बाद गुस्साए लोगों ने शव को लेकर प्रदर्शन किया है। तो एक अहम खबर बता रहे इस वक्त की, असम के चांगसारी में सड़क हादसे में एक व्यक्ति की मौत हो गई है। राष्ट्रीय राजमार्ग के मदनपुर टोल गेट में टोल न देने के बाद दूसरे मार्ग से आते समय मदन कामदेव लिंक रोड में यह हादसा हुआ है। गाड़ी की ठोकर से एक ग्रामीण की मौत होने के बाद गुस्साए लोगों ने शव को लेकर भारी प्रदर्शन किया है। জৰকলাৰ মদন কামদেৱলৈ ওলাই যোৱা যিটো পথ, আমাৰ যিটো পথ এইটো এটা গাঁৱলীয়া পথ হয়, কিন্তু এই পথেৰে যেতিয়াৰ পৰা আমাৰ মদনপুৰত টোলগেটটো বহিলে তেতিয়াৰ পৰাই আমাৰ এই ৰাস্তাটোৰে অসংখ্য গাড়ী অহৰহ দিনে নিশাই চলি থাকে, যাৰ ফলত আমাৰ জনসাধাৰণৰ বিভিন্ন হাৰাশাস্তিৰ আমি সন্মুখীন হ'বলগীয়া হৈছে। আৰু ইতিমধ্যে আমি বহুকেইটা আমাৰ দুৰ্ঘটনা হৈ গৈছে। আমাৰ দাবী হ'ল যে আমাৰ এই পথটোৰে যাতে অহৰ্নিশ, আমিতো ৰাস্তাটো ধৰক বন্ধ কৰিব তেনেকৈ নোৱাৰোঁ, কিন্তু ইমান যে টোলগেটৰ পইচা বচাব গৈ আমাৰ মানে মানুহখিনিক যে ইমান হাৰাশাস্তি কৰিছে সেইটো বন্ধ হ'ব লাগে। মানে যান বাহনৰ কাৰণে মানে এতিয়া আমাৰ ল'ৰা ছোৱালী বা খোজকাঢ়ি অহা মানুহ এতিয়া মানে আহিব নোৱাৰি, মানে আমি মেইন ৰাস্তা দি নাহোঁ, তলৰ ফালে গ'লেও তাৰমানে এতিয়া কি হয় মানে পাৰিলে খুন্দাই হৈ যাব জানো। টোলগেটত পইচা ভৰিব লাগে কাৰণে তেওঁলোকৰ মানে তেওঁলোকে নিজে অকণমান চেভ হ'বৰ কাৰণে, সৰু সৰু ল'ৰা ছোৱালী মানে এতিয়া আমাৰ সাহস নাই আমি এটা ৰাস্তা পৰ মানে পাৰ হৈ আহিবৰ কাৰণে প্ৰশাসনক এই অনুৰোধ কৰিব বিচাৰিছোঁ যাতে যাতায়তটো মানে যি গাড়ীৰ যিমান আমাৰ যিমান গাড়ী আহি আছে তাতে আমাক বন্ধ কৰিব লাগে।